স্বৰ প্ৰকংগা হওক। মোৰ নাম শ্ৰীমতী নমিতা কলি, মই গোগামুখৰ পৰা আহিছোঁ। মই প্ৰভু গৃহলৈ বহুতখিনি সমস্যা লৈ আহিছিলোঁ। যিটো সমস্যা লৈ আহিছিলোঁ মই সম্পূৰ্ণৰূপে পৰিত্ৰাণ পাইছোঁ। মোৰ ডাঙৰ সমস্যাটো আছিলে 3 বছৰ দিন মাইকীয়া বৰ্ণই আছিলে। বহুত ডক্তৰৰ ওচৰত গ'লোঁ, বেজৰ ওচৰত গ'লোঁ, ক'তো কাম নহ'ল। প্ৰভুৰ ওচৰত আহি মোৰ সম্পূৰ্ণ ভাল হ'ল। আৰু ডক্তৰে কৈছিলে যে মোৰ ডিম্বকটো বেয়া আছে, অপাৰেশ্যন কৰিব লাগিব কৈছিলে। তাৰপিছত এতিয়া মই প্ৰভুৰ ওচৰত আহি কিনি পৰিত্ৰাণ পালোঁ। আৰু মোৰ মাজতে সপোনত সৃষ্টিকৰ্তা ঈশ্বৰক নেজানি সপোনত দেখি মানে প্ৰভুৱে মোক বৰি চুই আছিলে। মই তেতিয়া নেজানি প্ৰভুক মানে সপোনত চুৰ বুলি মাৰিলোঁ। তেতিয়া প্ৰভুৱে কৈছে, মই চুৰ নহয়, তুমি মোক চিনি পোৱা নাই, মই প্ৰভু যিছোঁ, তেনেকৈ ঈশ্বৰে কৈছিল। তাৰপিছত মই ক'লোঁ, আপুনি যদি সঁচাই ঈশ্বৰ হয় মোক প্ৰমাণ দিয়া। তেতিয়া কৈছে প্ৰভুৱে, তুমি যে মোক মাৰিছা কিয় প্ৰমাণ দিম? কিন্তু কং কৰা নাই প্ৰভুৱে, সিমান আহিমুখে মোক কৈছে, তুমি যে মোক মাৰিছা তোমাক মই কিয় প্ৰমাণ দিম, তেনেকৈ ক'লে। তাৰপিছত মই ৰাতিপুৱা সঁচাকৈ সুতি 4টামান বজাত সুতিলোঁ। মই চাইছোঁ মই সঁচাকৈ মানে পৰিত্ৰাণ হৈ আছোঁ, মানে পৰিত্ৰাণ পালোঁ। মাইকীয়া বনাই আছিলে মানে মাইকীয়াটো চলি আছে। তাৰপিছত মই মানুহজনক ক'লোঁ, তুমি উঠাচোন, মোৰ ঈশ্বৰে সঁচাকৈ মোক পৰিত্ৰাণ দিলে। তাৰপিছত মোৰ ছোৱালীজনীৰ মানে মুখত এটা বইল হৈছিলে, হালু উঠিছিলে, ইয়াৰে তেল পানী লগাই ছোৱালীও পৰিত্ৰাণ পালে। মোৰ মানে সাক্ষ্য সিমানেই আছিল। আৰু এটা সাক্ষ্য থাকি গৈছে, আৰু মাজতে সেইদিন প্ৰভুক দেখিলোঁ, এই পবিত্ৰ গৃহৰ প্ৰভুজনক মই সপোনত দেখিছিলোঁ। তাৰপিছত প্ৰভুৱে মোক এইডোখৰত চুইছিলে। তাৰপিছত মই প্ৰভুক ক'লোঁ, প্ৰভুৱে কৈছে তোমাৰ বেমাৰ ভাল হ'ব, তুমি চিন্তা নকৰিবা। তাৰপিছত প্ৰভুক মই ক'লোঁ, প্ৰভু মই ইমানেই চাকৰিৰ কাৰণে খান্দি থাকোঁ, বিচাৰি থাকোঁ, মই আজিলৈকে যে পোৱা নাই। প্ৰভুৱে কৈছে, তুমি কিয়লৈকে পঢ়া? মই প্ৰভুক ক'লোঁ, মই প্ৰভু বিএ পাছ কৰিছোঁ। প্ৰভুৱে কৈছে, তুমি চিন্তা নকৰিবা, তুমি বিশ্বাস কৰা, তেনেকৈ ক'লে। তাৰপিছত মই সেনেকৈ বিশ্বাস কৰি আছোঁ, মোৰ নিশ্চয় এইটো পৰিত্ৰাণ হ'ব, যিহেতু মোৰ 100% মোৰ গেৰাণ্টি আছে, আৰু মোৰ আশা আৰু মোৰ বিশ্বাস, তাকে কৈ মোৰ সামৰণি মাৰিছোঁ। আৰু মই সেই পবিত্ৰ গৃহলৈ কিবা এটা দিম বুলি মই টোপোলা আগবঢ়াই থৈছিলোঁ। আজি মই দিব আহিছোঁ মন্দিৰটোৰ কাৰণে, দান বৰঙণি দিব আহিছোঁ, সামান্য মানে কিবা এটা।